পকা ধানৰ মাজে মাজে সৰু সৰু আলি আজি পহিলা আঘোণ আঘোণ মানে সোণগুটি চপোৱাৰ সময় সোণোৱালী শস্যৰে ভৰা পথাৰলৈ ঢাপলি কৃষকৰ সোণগুটি চপোৱাত ব্যস্ত ৰাজ্যৰ চহা কৃষক আঘোণৰ পথাৰত জিলিকিছে ডাউনি ৰবাব টেঙাৰ জুতিলৈ আঘোণৰ পথাৰত ব্যস্ত ডাউনি আঘোণ চহা কৃষকৰ বাবে এটি প্ৰাপ্তিৰ মাহ শাওনৰ বোকাময় পথাৰত কপালৰ ঘাম মাটিত পেলাই সেউজীয়া পথাৰখন এতিয়া সোণোৱালী চালে চকুৰোৱা হৈছে সোণালী ধাননি ডৰা পথাৰৰ সোণগুটি চপোৱাত ব্যস্ত চহা কৃষক পকা ধানৰ মাজৰ সৰু সৰু আলিৰে পথাৰলৈ বাট লৈছে জাক জাক ডাউনি হাতত কাঁচি লৈ সপোনৰ সোণগুটি কটাত ব্যস্ত হৈছে ডাউনি ৰদৰ পোহৰত সোণগুটিৰ মাজত জিলিকি উঠিছে ডাউনিৰ কাঁচি হাতত চোকা কাঁচিৰে ধান্দাই থকাৰ কেচ কেচ শব্দ মুখৰ খিলখিলীয়া হাঁহি কিৰিলিৰ গুঞ্জনৰ ৰজন জনাই আছে আঘোণৰ সোণোৱালী পথাৰ অনুভৱটো খুবেই ভাল কাৰণ কাতিমহীয়া সেই মহা আকালৰ দিনত এতিয়া আঘোণমহীয়া বুলি ক'লে ভোগালী দিন আহে আমাৰ মনতটো খুবেই আনন্দ তাৰ মাজতে আমি আৰু এয়া সকলোৱে একেলগে মিলি ধান দাইছিলোঁ আৰু তাপাই সেইফালে আমাৰ টেঙা খাবলৈ কাৰণে গোটাইছোঁ খুব আনন্দৰ দিন আৰু আমাৰ এতিয়া আৰু শৰতৰ শুভ্ৰ কুঁৱলীও বাধা দিব পৰা নাই চহা কৃষকৰ সপোন নদন বদন হৈ পৰিছে আঘোণৰ পথাৰ সেউজীয়া বোকাময় পথাৰখন এতিয়া সোণগুটিৰে ভৰি পৰিছে যেন কৃষকৰ সপোন সাৰ্থক যেন দিঠকতে লাভ কৰিছে সপোনৰ স্বৰ্গসুখ নদন বদন সোণগুটিৰে ভৰি থকা পথাৰত ধান কাটি আনন্দত আত্মহাৰা হৈ পৰিছে ডাউনি ধান কাটি থকাৰ মাজতে জুৰিছে বিহুগীত চালে চকুৰোৱা এক মনোমোহা দৃশ্য যি দৃশ্য শব্দৰে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি ফূৰ্তি কৰোঁ হাঁহি মাতি বিহু নাম গাই আমি ধান কাটি থাকোঁ বহুত আনন্দ লাগে আঘোণৰ মাহটোত ভাল লাগে শাওনৰ যিবোৰ কষ্ট কৰা হয় সেই কষ্টবোৰ এতিয়া পায় সকলো পাহৰি যোৱা হয় ইয়াৰ মাজতেই পথাৰতে সোৱাদ লৈছে ৰবাব টেঙাৰ জুতিলৈ আনন্দত আত্মহাৰা হৈ পৰিছে ধান কাটি ভাগৰি পৰা ডাউনি ৰবাব টেঙাৰ জুতিলৈ মনৰ উল্লাসত আপোন পাহৰা হৈ পৰিছে ডাউনি আৰু কৃষকসকল আবেলি সময়ত ডাউনিয়ে কটা ধানৰ মুঠি এনেদৰে ডাঙৰি বান্ধি ঘৰমুৱা হৈছে কৃষক আমি ধানখিনি কাটি ঘৰলৈ নিওঁ বুলি ভাবিছোঁ গতিকে আমি ধানখিনি যাতে চপাই নিব পাৰোঁ হাতীও ওলোৱা ছিজন গতিকে ধানখিনি যাতে হাতীব পোৱা নাখায় তাৰ কাৰণে আমি সোনকালে ধান কাটি আমাৰ গোটেইখিনি পাল পাতি লৈছোঁ আমি গতিকে পাল পাতি লৈ পেলাই আমি ধানখিনি কাটিম বুলি আহিছোঁ আৰু আজি মনৰ বিহু গাইছোঁ হয় আমাৰ হয় বিহু এফাকি গাব লাগিব ন আহো বৰতলে ঐ যাওঁ বৰতলে ঐ যাওঁ বৰতলে ঐ বৰৰে ঢপলা পাত বৰৰে তলতে ঐ আমি বিহু মাৰো ঐ আমি বিহু মাৰো ঐ কোনেও নেদেখে তাত চালে চকুৰোৱা সোণালী ধাননি দেখিলেই সিয়া মন জোৰ পৰি যায় এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তৰ চহা কৃষিজীৱী অসমীয়া এনেদৰে ব্যস্ত হৈ পৰিছে পথাৰৰ লখিমী ঘৰলৈ চপোৱাত ব্যুৰ ৰিপৰ্ট ইছান নিউজ